বিশেষভাৱে সপ্তম আন্তৰ্জাতিক যোগ দিৱস উপলক্ষে প্ৰধানমন্ত্ৰী গৰাকীয়ে এই কথা বাৰম্বাৰ উল্লেখ কৰিলে যে এই কোভিড মহামাৰীৰ সময়ছোৱা ৰক্ষা কবচ হিচাপে যোগা ইতিমধ্যে প্ৰতিফলিত হৈছে সমগ্ৰ বিশ্বতে প্ৰত্যেক গৰাকী ব্যক্তিয়ে যোগাক গুৰুত্ব সহকাৰে লৈছে সুস্বাস্থ্যৰ অধিকাৰী হ'বৰ বাবে যোগ কিমান গুৰুত্বপূৰ্ণ সেই কথা উল্লেখ কৰিলে প্ৰধানমন্ত্ৰী গৰাকীয়ে আৰু বিশেষভাৱে প্ৰধানমন্ত্ৰী গৰাকীয়ে এই কথা উল্লেখ কৰিলে যিসকল কোভিড ৱেৰিয়ৰ বা যিসকল চিকিৎসক যিসকলে ৰাতিয়ে দিনে দিনে নিশাই কৰ্তব্যত আছে বা যিসকলে সন্মুখৰ পৰা কোভিড মহাম যিসকল ৰোগী তেওঁলোকৰ দেখিছে তেওঁলোকৰ চিকিৎসা প্ৰদান কৰিছে সেইসকল চিকিৎসকেও যোগা কৰে যাতে তেওঁলোক এই ক্ষেত্ৰত নিজকে ৰক্ষা কৰি ৰাখিব পাৰে অৰ্থাৎ এক প্ৰকাৰ ৰক্ষা কবচ যোগ গতিকে যোগা কৰক পুৱা সোনকালে শুই উঠিয়ে হওক বা সন্ধিয়াৰ ভাগতে হওক আৰু খুব সুন্দৰকৈ যদি যোগা কৰিব পাৰে শুদ্ধভাৱেৰে তেতিয়াহ'লে নিশ্চিতভাৱে এগৰাকী সুস্বাস্থ্যৰ অধিকাৰী হ'বই আৰু এই সকলোবোৰ কথা প্ৰধানমন্ত্ৰীগৰাকীয়ে আজি উল্লেখ কৰিলে আৰু প্ৰত্যেকবাৰৰ দৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে নিজেও যিহেতু যোগা তেওঁ অতি গুৰুত্ব সহকাৰে লয় আৰু আজিও শুভাৰম্ভ আয়ুষ মন্ত্ৰালয়ৰ উদ্যোগত অনুষ্ঠিত আন্তৰ্জাতিক যোগ দিৱসৰ কৰিলে কিছু সময় পূৰ্বে আৰু উদ্দেশ্যে যথেষ্ট কেইবাটাও গুৰুত্বপূৰ্ণ কথা উল্লেখ কৰিছে আৰু বিশেষভাৱে আমি পুনৰ কৈছোঁ যে বিশেষকৈ যোগা জনপ্ৰিয় পূৰ্বৰে পৰা আছিল কিন্তু কোভিড সৃষ্ট পৰিৱেশৰ বাবে যোগা আৰু অধিক জনপ্ৰিয় হৈ পৰিছে সমগ্ৰ বিশ্বতে আৰু আমি দেখুৱাম ৰাজ্যৰ বিভিন্ন প্ৰান্তত আজিৰ দিনটোত কেনেধৰণে যোগা কৰা হৈছে আৰু পুনৰ কৈছোঁ বিশেষকৈ কণ কণ শিশুসকলকো যোগাৰ প্ৰতি আকৃষ্ট হোৱা দেখিবলৈ পোৱা গৈছে গতিকে যোগা কিমান গুৰুত্ব সেয়া সকলোৱে বুজি উঠিছে গতিকে দীৰ্ঘায়ু হ'বৰ বাবে সুস্বাস্থ্যৰ অধিকাৰী হৈ থাকিবৰ বাবে কোভিডৰ দৰে মহামাৰীৰ পৰা নিজকে ৰক্ষা কৰিবৰ বাবে বা কোভিড হোৱা যিসকল ৰোগী আছে তেওঁলোকে সুস্থ হৈ অহাৰ পিছত যোগা অভ্যাস কৰক যোগাভ্যাস কৰক প্ৰত্যেক দিনে নিশ্চিতভাৱে আৰু যথেষ্ট সোনকালে আপোনালোক উপকৃত হ'ব আমি দুশাংশ কিছু আমি দেখুৱাই গৈছোঁ বিভিন্ন প্ৰকাৰে যোগা কৰিব পাৰি কণ কণ শিশুসকল কেনেধৰণে আকৃষ্ট হৈছে তেওঁলোকক আকৃষ্ট কৰিবৰ বাবে কেনেকুৱা ধৰণে ব্যৱস্থা গ্ৰহণ কৰা হৈছিল তেওঁলোক আৰু সেইবাবে তেওঁলোক যথেষ্ট আকৃষ্ট হ'ল আৰু আজি অন্ততঃ এগৰাকী সুস্বাস্থ্যৰ অধিকাৰী হ'ব পাৰিছে আৰু বিশেষকৈ যিসকল শিশু তেওঁলোকে যোগা কিয় কৰিব লাগে সেই কথাও প্ৰধানমন্ত্ৰীগৰাকীয়ে ইতিমধ্যে কৈছে কাৰণ এইখিনিতে আমি এটা গুৰুত্বপূৰ্ণ কথা উল্লেখ কৰিব বিচাৰোঁ যিহেতু কোৱা হৈছে যে থাৰ্ড ৱেভ আহি আছে গতিকে এই ক্ষেত্ৰত শিশুসকল যথেষ্ট প্ৰভাৱান্বিত হ'ব সেইবাবে শিশুসকলে যোগা কৰক বিশেষকৈ যিসকল বিদ্যালয়ে অনলাইন ক্লাছ যিহেতু বৰ্তমান চলি আছে গতিকে বহু বিদ্যালয় এনেকুৱা আছে যিসকলে প্ৰথম অৱস্থাত 15 মিনিট সময় শিশুসকলক অনলাইনতে যোগাভ্যাস শিকাইছে যোগা কৰাটো এটা অভ্যাসলৈ পৰিণত কৰিবলৈ বিচৰা হৈছে গতিকে শিশুসকল আকৃষ্ট হৈছে তেওঁলোকেও যোগা কৰিছে কিন্তু বিধিসন্মতভাৱে আৰু শুদ্ধভাৱে যোগা কৰিলে নিশ্চিতভাৱে সুস্বাস্থ্যৰ অধিকাৰী হ'ব আৰু বিশেষকৈ শিশুসকলৰ বাবেও যোগা ৰক্ষা কবচ হৈ পৰিব গতিকে যোগা কৰক নিজকে সুস্বাস্থ্যৰ অধিকাৰী কৰি ৰাখক আৰু যিসকলৰ অন্যান্য ৰোগ আছে তেওঁলোকেও যোগা কৰিব পাৰে আৰু কেৱল শাৰীৰিকভাৱে নহয় মানসিকভাৱেও যথেষ্ট শক্তিশালী অনুভৱ হয় যোগা যদি আপুনি প্ৰতিদিনে কৰে আজি আমি বিভিন্ন প্ৰান্তৰ পৰা দেখুৱাই যাম আৰু এই ক্ষেত্ৰত আমি এই মুহূৰ্তত আমি দেখুৱাই গৈছোঁ যে যোগ গুৰু ৰামদেৱে কেনেধৰণে যোগা শিকাইছে প্ৰত্যক্ষ কৰিছে কণ কণ শিশুসকলক আৰু আমি যিহেতু 2015 চনৰ পৰা এনেধৰণে যোগ দিৱস পালন কৰি অহা হৈছে যাতে প্ৰচাৰ কৰিব পাৰি যোগা প্ৰচাৰ কৰিব পাৰি প্ৰত্যেকগৰাকী ব্যক্তিৰ মাজেৰে গতিকে ঠিক